হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল মোৰো ভাল থাম্বনেইলখন চাই গম পাইছে চাগে আজি মই ক'লৈ যাবলৈ ওলাইছোঁ তেনেহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া আমি ঘৰৰ ওচৰতে থকা মন্দিৰলৈ যাবলৈ ওলাইছোঁ মা মই ঘৰৰ ওচৰৰ মন্দিৰৰ পৰা আহি লগে লগে মই আৰু ভণ্টি ইয়াত আহিলোঁ মানে ঘুগুহা দলত গাড়ীৰ পৰা নামিলোঁ জাষ্ট নামিয়ে দেখিছোঁ বাপৰে ইমান মানুহ প্ৰতি বছৰে যে ইয়াত ইমান মানুহ হয় নহয় ৰাইজৰ সমাজত অনুষ্ঠিত কৰিছোঁ সেই হেতুকে আমি আপোনালোকৰ মাজৰ এজন বুলি ভাবি আমাৰ যাতে আপোনালোকে সহযোগিতা কৰে তাৰ কাৰণে আমি বিশেষভাৱে আহ্বান জনাইছোঁ মন্দিৰৰ ভিতৰত আমি গামোচা চামোচা লৈ আহিছো মন্দিৰৰ ভিতৰত সেৱা কৰিলোঁ আৰু প্ৰসাদ ললোঁ এতিয়া ধূপ চলাওঁ ইয়াত ধূপ চলাওঁ কোনফালে যাওঁ ধূপ জ্বলালোঁ বাহিৰত ভিতৰত ধূপ জ্বলাব দিয়া নাই কাৰণ বাহিৰত দিছে ভিতৰত ধূপ জ্বলালে ধোঁৱা হয় মানে চকু মেলিব নোৱাৰা অৱস্থা হয় ইমানেই ধোঁৱা হয় মানে সেইকাৰণে বাহিৰতে ধূপ জ্বলাব দিছে ধূপ জ্বলাই মেলি প্ৰসাদ খালোঁ কিন্তু ভাংহে খোৱা নাই দেই এতিয়া অলপ দলৈ চাৰি ৰাউণ্ডটো অলপ ঘূৰোঁ মানুহ হৈছে আপোনালোকে
আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। বাই।